Hi friends, আজি আমি যাব ওলাইছো শিলংলৈ হয় শিলংলৈ আমি যাব ওলাইছো আজি হঠাৎ প্ল্যানিং টু হল ৰাতিপুৱা 9 বজাত ডিম্পলে মোক ফোন করিলে তো শিলং যাম বলে এটা প্ল্যানিং করিলো আমি দিও তো আজি এতিয়া আমি ওলাই আহিছো বাইকেৰে যাম শিলং আৰু দেখাবলৈ চেষ্টা কৰিম শিলংৰ পৰিবেশ ডিম্পল আছে মোৰ লগত ডিম্পল হাই হাই ফ্রেন্ডস তো চাই থাকক ভিডিওটো সম্পূৰ্ণ হৈ গ'ল ৰাতিপুৱা শুই থাকোঁতেই বন্ধু ডিম্পলৰ ফোন আহিল হঠাৎ আমি দিও প্লেনিং কৰিলোঁ শ্বিলঙলৈ বুলি আৰু বাইক লৈ অকুৱা পকুৱা সেউজীয়া পৰিৱেশৰ মাজেৰে আমি গুচি গ'লোঁ শ্বিলঙলৈ যিহেতু আমাৰ কোনো থকাৰ প্লেনিং নাছিল শ্বিলঙত ভাবিলোঁ এনেই এপাক শ্বিলঙৰ ফালে শ্বিলঙৰ পৰিৱেশটোকে চাই আমি ঘূৰি আহিম মনৰ যুঁজ থাকিলে দেহৰ যুঁজ বাঢ়ি যায় দিয়কচোন ফ্ৰেণ্ডছ আমি শ্বিলং পামেই আৰু আৰু অলপ আছে বাকী ডিম্পলৰ মই যে আহিছিলোঁ কি সুন্দৰ পৰিৱেশ চাওক মই দেখুৱাই আছোঁ কি সুন্দৰ এটা ঠাণ্ডা ঠাণ্ডা ফিল হৈছে এতিয়া ঠাণ্ডা লাগিছে তো কিছু সময়ৰ পিছত আমি শ্বিলং পাম আৰু দেখুৱাই যাম আপোনালোকক শ্বিলঙৰ মনোৰমা পৰিৱেশ তো চাই থাকক ভিডিঅ'টো সম্পূৰ্ণ শেষলৈ শ্বিলং উত্তৰ পূব ভাৰতৰ এটা পাহাৰীয়া কেন্দ্ৰ আৰু মেঘালয় ৰাজ্যৰ ৰাজধানী এতিয়াৰ অসমৰ ৰাজধানী গুৱাহাটীস্থিত দিছপুৰৰ দৰে পূৰ্বতে শ্বিলঙেই আছিল অবিভক্ত অসমৰ ৰাজধানী 1972 চনৰ 21 জানুৱাৰীৰ পৰা শ্বিলং নৱগঠিত মেঘালয়ৰ ৰাজধানীৰূপে পৰিগণিত হয় ফ্ৰেণ্ডছ আমি এতিয়া শ্বিলঙত আছোঁ শ্বিলং টাউন এই যে দেখিছে এইখিনিয়ে হৈছে শ্বিলং টাউন আমি শ্বিলং টাউন আহি পালোঁ এইমাত্ৰ আমি আহি পালোঁ আৰু এতিয়া অলপ জেগাত আমি ঘূৰিম তো আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে দেখাবলৈ চেষ্টা কৰিম সমগ্ৰ পৰিৱেশ তো চাই থাকিব ভিডিঅ'টো সম্পূৰ্ণ হৈ গ'লৈ কোৱা হয় যে চহৰখনৰ অকোৱা পকোৱা পাহাৰসমূহে স্কটলেণ্ডৰ ইউৰোপীয় বাসিন্দাসকলক মনত পেলাই দিয়ে সেইবাবে শ্বিলঙক পূৰ্বৰ স্কটলেণ্ড বুলিও জনা যায়
শ্বিলং পোৱাৰ পিছত আমাৰ বহুত ঠাণ্ডা লাগিছিল। অৱশ্যে আমি আগতীয়াকৈ গম পাইছিলোঁ যে এতিয়া শ্বিলঙত ঠাণ্ডা পৰি আছে, সেয়ে আমি গৰম কাপোৰ পিন্ধিয়ে শ্বিলঙলৈ আহিছিলোঁ। শ্বিলঙৰ এটা চাব লগা ঠাই এলিফেণ্ট ফলছ। আমি এই জলপ্ৰপাতটোলৈ গ'লোঁ, এটা খুব সুন্দৰ ধুনীয়া সেউজীয়া পৰিৱেশৰ মাজত আকৰ্ষণীয় জলপ্ৰপাত। কিন্তু কিয় এই জলপ্ৰপাতটোৰ নাম এলিফেণ্ট ফলছ হ'ল? আচলতে খাচীসকলে এই জলপ্ৰপাতটোৰ নাম ৰাখিছিল কা খৈটো লাই পাটেং খৌচিয়েউ, অৰ্থাৎ তিনি খোজৰ জলপ্ৰপাত। যেতিয়া ব্ৰিটিছসকলে আহি জলপ্ৰপাতটো দেখিছিল তেতিয়া তেওঁলোকে ইয়াৰ নাম সলনি কৰি ৰাখিছিল হাতী জলপ্ৰপাত, কাৰণ জলপ্ৰপাতটোৰ বাওঁফালে হাতীৰ দৰে শিল এটা আছিল। কিন্তু এই শিলটো এতিয়া আৰু নাই, 1897 চনত ভূমিকম্পত এই শিলটো ধ্বংস হৈ যায়। এটা খুব সুন্দৰ পৰিৱেশৰ মাজত মই আছোঁ, এলিফেণ্ট ফল চাওক কি সুন্দৰ দৃশ্য, চাৰিওফালে এটা সুন্দৰ পৰিৱেশ। মই দেখুৱাই যাম সকলো পৰিৱেশ, চাই চাই মোৰ ভিডিঅ'টো সম্পূৰ্ণ হৈ গ'লোঁ। ডিম্পল, কেনে লাগিল? ধুনীয়া লাগিল, বৰ ধুনীয়া নিজৰা এটা এলিফেণ্ট ফল নামেৰে জনাজাত, বৰ ধুনীয়া পৰিৱেশ। হ্যাঁ, সকলোৱে আহিব লাগে, ইয়াত চাব লাগে জেগাখিনি। যিহেতুকে এতিয়া ঠাণ্ডাৰ দিন, গতিকে যথেষ্ট ঠাণ্ডা এইখিনি জেগাত আছে, খুব ঠাণ্ডাও লাগিছে। তো আপোনালোকে আহক চাওক, খুব ভাল লাগে। তো ফ্ৰেণ্ডছ, দেখালোঁ এলিফেণ্ট ফল। এতিয়া শ্বিলঙত খুব ঠাণ্ডা পৰিছে, 5 বাজিছে গধূলি। এতিয়া আমি ঘৰলৈ গৈ আছোঁ, যিহেতু বাইকেৰে আহিছিলোঁ বৰপেটাৰ পৰা। তো এতিয়া আমি গৈ আছোঁ। তো আজি ভিডিঅ'টো ইয়াতেই শেষ কৰিলোঁ, খুব ভাগৰ ধৰিছে আৰু খুব বহুত ঠাণ্ডা লাগিছে। তো